আজি মই ইয়াতে আহি থিয় হৈছো নহয় তেনে আজি পৰা নাও ডাঙি নদী মই আহিলু যেতিয়া আৰু খহনিয়া নহয় স্যার আপুনি কি হবা কেনে নাভাগে আৰু জকে আজি মই ইয়াতে আহি থিয় হৈছো নহয় তেনে আজি পৰা নাও ডাঙি নদী বুৰৈ খহনিয়া অঞ্চল পৰিদৰ্শন কৰিবলৈ গৈ সংঘত আৰপি শর্মাৰ হাস্যকৰ মন্তব্য চাওক এই হাস্যকৰ মন্তব্যৰ পিছত সংঘত গৰাকীৰ সন্মুখতে হাঁহিত ফাটি পৰিছে স্থানীয় লোক নেহাঁহিবই বা কিয় বুৰৈৰ খহনীয়াত সৰ্বস্বান্ত বহু লোক জনপ্ৰতিনিধিয়ে আকৌ আশ্বাস দিয়াৰ সলনি কলে ভগৱানৰ ওপৰত বিশ্বাসৰ কথাহে আজি মই ইয়াতে আহি থিয় হৈছো সাংসদজনক আগন্তুক নিৰ্বাচনত টিকট পোৱা নোপোৱাক লৈ প্ৰশ্ন কৰিলে সাংবাদিকে সাংসদজনৰ একেই হাস্যকৰ উত্তৰ সম্ভাৱনাই নহয় 3,50,000 ভোটত মাৰ্জিন ডাঙৰ গছৰ তলত সৰু সৰু গছ বহুত হয় শনিবাৰে বুৰৈৰ খহনীয়া অঞ্চল পৰিদৰ্শন কৰে ৰাজ্যসভাৰ সাংসদ ৰিপুণ বৰায়ো বুৰৈঘাট পৰিদৰ্শন কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে খহনীয়াত গৃহহাৰা পৰিয়ালৰ লগত মত বিনিময় কৰাৰ লগতে বিতৰণ কৰে খাদ্য সামগ্ৰী মুখ্যমন্ত্ৰী আহি গহপুৰৰ বান খহনীয়া সমস্যা সমাধানৰ বাবে কোনো পেকেজ ঘোষণা নকৰাক লৈ সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপি চৰকাৰক ক্ষুৰ্ধৰ সমালোচনা কৰে ৰিপুণ বৰাই কিন্তু দুৰ্ভাগ্যৰ বিষয় মুখ্যমন্ত্ৰী আহিল তেখেতে চালে আৰু গ'ল কিন্তু তেখেতে কোনো এটা স্পষ্ট এটা দীৰ্ঘকালীন পৰিকল্পনা এটা পেকেজ যিটো ৰাইজে আশা কৰিছিল যে ইয়াৰ স্থায়ী সমাধানৰ কাৰণে সেইটো কিন্তু তেওঁ একো নকৰিলে গহপুৰৰ পৰা ৰমেন বৰা নিউজ 18 অসম নৰ্থ ইষ্ট